এক ঘন্টাৰ পিছত এটো অৱস্থা হৈছে সুন্দৰী হবলে ইমান সহজ নহয় হেল্ল' ফ্ৰেণ্ড মই ৰশ্মিয়ে আপোনালোকক মোৰ চেনেলত স্বাগতম জনাইছোঁ আৰু এতিয়া সময় হৈছে 8টা বাজিছে আজি একদম পূৰা জলদি ৰেডি হৈ গৈছোঁ গৈ আছোঁ এই জেগাত আৰু এটা কাম আছে মোৰ লগৰজনী আহি আছে মই এতিয়া ওৰাঙলৈ যাব লাগিব তাৰপিছত আৰু যাম মানে কি হ'ল জানেনে বতৰটোৱে খাই দিলে পূৰা বৰষুণ দি আছে তো ৰৈ আছোঁ এতিয়া কি হয় নাজানো আৰু পূৰা বৰষুণ দি আছে তো এতিয়া মই ছুটি লৈ যাওঁনে কি কৰোঁ মই বুজি পোৱা নাই মানে তো চাই লওঁ কি হয় তেন্তে আজি ভিডিঅ'টো চাই থাকিব তো আমি আহি পাই গ'লোঁ আৰু গৈ আছোঁ এতিয়া আৰু ইয়াৰ ৰিমা বৰষুণ পূৰা পূৰা বৰষুণ আৰু আহি পাই গ'লোঁ মেইন জেগাত আৰু ইয়াত এয়া হৈছে ৰিমা মোক লৈ আহিছে আজি আজি ফটোশ্বুট এটা আছে তাৰপিছত ভিডিঅ'টো সেইফালে চাই থাকিব ফাইনেল লুকটো দেখাব ৰশ্মিৰ মানে সুন্দৰী বনাব বোলে ৰিমাই এনেও সুন্দৰী হয় নেচাৰেলি ধুনীয়া হয় তাই আৰু অকণমান কৰি দিম আৰু কেনেকুৱা দেখা হয় আপোনালোকে ভিডিঅ'টো একেবাৰে সেইফালে চাই থাকিব আজি ৰিমাই সুন্দৰী বনাব গতিকে আপোনালোকে চাই থাকিব পাণ্ডৰী বা সুন্দৰী হ'ম আৰু মই আজি এক ঘণ্টাৰ পিছত এইটো অৱস্থা হৈছে সুন্দৰী হবলৈ ইমান সহজ নহয় এইফালে চলি আছে চবফালে এইফালে মোৰ চলি আছে ৰিমাই মোক কৰি আছে মজা আছে এতিয়া মোৰ অৱস্থা নাই কিবা এটা হ'ব আৰু কিবা এটা হ'ব আৰু মই আকৌ অইলি কৰি ৰাখিবলৈ ক'লো আৰু বাকী আছে 30% কি হয় নহয় গম পাইছোঁ তোমাৰ মানে কি কি লোক হয় এজনী আৰু নেপালী এই বাইদেউ কৰিছে তাইক আৰু এজনী বঙালী হ'ব চাগে তাইক এই কৰিছে আৰু মোকতো এই কৰিছে জানেই আৰু মেডামজী আৰু এজনী ৰিল চিলচ বনাব লাগে ফটোশ্বুট উঠিব লাগে বহুত কাম আছে মোৰ দেই বাবাই ব্লগটো এতিয়া
কথাৰে মন উপচাইলে জুকি চাহনিৰে বেথা পাহৰাই হৃদয়ৰে অহা চোৱা কৰা সঘনা মিঠা মিঠা কথাৰে মন উপচাইলে জুকি চাহনিৰে বেথা পাহৰাই হৃদয়ৰে অহা চোৱা কৰা সঘনা বহুত জলদি উঠিছো আজি ৰিমাই চাৰে পাঁচটাতে উঠাইছে ফোন কৰি দিলে ঠাণ্ডা লগাই দিছে কপি আছিলো মই ৰেডি জানিতে তোমাৰ এই বাতৰি বিদায় ভাগৰুৱা হৃদয়ৰ দুখ পাহৰা হৃদয় জুৰুৱা তোমাৰ এই দুনয়নে আমি এতিয়া খাবলৈ ৰখি আছো ৰিমাই মাস্ক মাৰি তেনে খাব বোলে লিপষ্টিক নাই কাৰণে ৰিমাক বোলে বেয়া দেখি আছে যাৰ কাৰণে মাস্কখন মাৰিয়ে আজি খাব পাই চাওমিন সজাইছে আৰু ফাৰ্ষ্ট টাইম কৰিছো যদি ভাল লাগে কোনে কোনে চাই ভিডিঅ'টো আৰু যাৰ ভাল লাগে মানে কমেণ্টত জনাব হা মোক ক'লেই হ'ল মোক ফোন কৰি ক'লে হ'ল মোক ক'ব তাই মানে মই মানে তাই একেদিনাই জন্ম আগৰ ভিডিঅ' এটাত কৈছিলা একেদিনাই জন্ম একেটা টাইমতে জন্ম একে ফাৰ্ষ্টৰ আহি গ'ল আমাৰ খানা আহি গ'ল আমাৰ